মহিলাসকলৰ মানে বিভিন্ন অঞ্চলৰ পৰা বিভিন্ন সময়ত আমাৰ ওপৰত মানে আমাৰ ওচৰত কিছুমান অভিযোগ আহে যে অবৈধভাৱে কিছুমান লোকে আমাৰ লোকেল চুলাই আৰু এই ফৰেন লিকাৰ বিক্ৰী কৰে আৰু এই মদ খোৱাৰ কাৰণেই তেনেকৈ বহুত ঘৰত মানে বিভিন্ন ধৰণৰ হাই কাজিয়াৰ সৃষ্টি হয় বহুতে মানে মদ খাই গৈ তেওঁলোকৰ পৰিবাৰৰ ওপৰত অত্যাচাৰ কৰে এই কথাবিলাক এই অভিযোগবিলাকৰ ভিত্তিত আমি আগতেও বহুত আমাৰ কলিয়াবৰ এলেকাৰ বিভিন্ন জেগাৰ পৰা আমি অবৈধভাৱে বিক্ৰী কৰা আমি সুৰা জব্দ কৰিছোঁ নষ্ট কৰিছোঁ আৰু আজিও আমি শিলঘাট নন্তলি বজাৰ আৰু আমাৰ কলিয়াবৰৰ পৰা তেজপুৰ যি সংযোগী পথ তাৰ কিছু মানে কিনাৰত থকা কিছুমান ধাবাত অবৈধভাৱে মদ বিক্ৰী কৰি থকা আমি পৰিলক্ষিত হয় আৰু সেই দোকান মানে ধাবাবিলাকতো আজি আমি তালাচী কৰিছোঁ আৰু এই মুঠতে গোটেই টোটেল আমি এটা বৃহৎ পৰিমাণৰ আজি মানে ফৰেইন লিকাৰ জব্দ কৰিবলৈ মানে সক্ষম হৈছোঁ অভিযানটো অব্যাহত ৰাখিব নিশ্চয় আমি মানে আগতেও কৰিছিলোঁ মানে মদৰ বিৰুদ্ধে যি অভিযান আজিও কৰিছোঁ আৰু অদূৰ ভৱিষ্যতেও আমাৰ এই অভিযান অব্যাহত ৰাখিব।